চকুৰ সন্মুখতে দহ ফুট দহ নলাত সোমাল সন্তান, আৰু ইয়াৰ পাছতে সন্তানক উদ্ধাৰ কৰিবলৈ মাতৃৰ আপ্ৰাণ চেষ্টা। এফালে বনকৰ্মীয়ে চলাইছে গুলী, ফুটাইছে ফটকা, কিন্তু সেই সকলোবোৰৰ মাজতে নিৰুদ্বেগ নিৰ্বিকাৰভাৱে নিজৰ সন্তানক নলাৰ পৰা তুলিবলৈ আপ্ৰাণ চেষ্টা চলাইছে হোষ্টেলী মাতৃয়ে। নুমলীগড়ৰ বকিয়াল চাহ বাগিচাৰ এই শিহৰণকাৰী দৃশ্য, হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰা চাহ বাগিচাখনত বিগত কেইবাদিন ধৰি কণমানি কেইবাটাও হাতী পোৱালীসহ এটা হাতীৰ বৃহৎ জাকে অৱস্থান কৰি আছে বাগিচাখনত। ৰাইজৰ হেঁচা, বনকৰ্মীয়ে হাতীৰ জাকটো খেদি মুঠাবলৈ চেষ্টা কৰোঁতে সংঘটিত হয় এই অঘটন। জাকটোৰ এটা কণমানি হাতী পোৱালি হঠাৎ পৰিল গৈ চাহ বাগিচাৰ এটা দ খালত। অপত্য স্নেহত লগে লগে হস্তিনী মাতৃয়ে ধাৰণ কৰে ৰুদ্ৰমূৰ্তি। এফালৰ পৰা বাগিচাৰ বেৰা ভাঙি লণ্ডভণ্ড কৰে হস্তিনী মাতৃয়ে। এটা সময়ত গজ পোৱালিটো উদ্ধাৰ কৰিবলৈ গজ মাতৃয়ে চলালে দুৰ্বাৰ চেষ্টা। প্ৰায় এঘণ্টাৰ পাছত কণমানি পোৱালিটো খালৰ পৰা পাৰলৈ উঠিল। এই সমগ্ৰ সময়ছোৱা হাতীৰ জাকটোৱে ঘেৰি আছিল হস্তিনী মাতৃ আৰু কণমানি সন্তানক। খালত পৰা কণমানি হাতী পোৱালিটো সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয়। কেইটা এইফালে খেদি পেলাই আনিলে আৰু আমাৰ বগানত সোমালে, আৰু এইটো নালা আছে আৰু পোৱালিটো গাঁতত সোমাই গ'ল। পিছত আৰু নালাটো বেহা চেৰা ভাঙিলে আৰু নালাটোৰ পৰা ওলালে পোৱালিটো। হাতী মানুহৰ সংঘাতৰ জ্বলন্ত ছবি আকৌ এবাৰ পৰিস্ফুট হ'ল নুমলীগড়ৰ বকিয়াল চাহ বাগিচাত। বনকৰ্মীয়ে গুলী ফুটাই ফটকা ফুটাই হাতীৰ জাকটোক খেদি পঠিয়াইছে যদিও বৰ্তমানেও সমীপৰ বিজুলী বনাঞ্চলতে অৱস্থান কৰি আছে হাতীৰ জাকটোৱে। ৰাইজৰ আশংকা, যিকোনো মুহূৰ্তত খঙাল হাতীয়ে আক্ৰমণ চলাব মানুহৰ আৱাসত। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, নিউজ 18 অসম, নৰ্থ ইষ্ট।